এলাকাৰ সমহিলা মৰেল পুলিচগিৰিৰ এক ভয়ংকৰ দৃশ্য। সাপ্তাহিক কিস্তি ধন দিব নোৱাৰাৰ বাবে এগৰাকী মহিলাক নিৰ্যাতন একাংশ মহিলাৰ। বিহালীত বিদ্যুতৰ খুঁটাত বান্ধি চুলি কাটি মুখত চূণ সানি একাংশ মৰেল পুলিচে পঘাৰে নিৰ্যাতিতাক টানি নিয়ে ৰাজপথলৈ। আইন হাতত তুলি বৰ্বৰ আক্ৰমণ মহিলাগৰাকীক। বিহালী আৰক্ষীয়ে উদ্ধাৰ কৰি মহিলাগৰাকীক ভৰ্তি কৰে চিকিৎসালয়ত। ঘটনাৰ পিছতে এজাহাৰ দাখিল নিৰ্যাতিতাৰ স্বামীৰ। মানৱতাক চূড়ান্তভাৱে লজ্জানত কৰা এক দৃশ্য। প্ৰথমে বিদ্যুতৰ খুঁটাত বান্ধি কাটি দিয়া হল তুলি, তাৰ পিছত মুখত চূণ চাই সানি নিৰ্যাতন। অৱশেষত পঘাৰে বান্ধি টানি নিয়া হল ৰাজপথৰ মাজেৰে। নারীর উপরত নারীর নির্যাতনের এই ভয়ঙ্কর দৃশ্য বিহালীর। শিক্ষিত সমাজের একাংশই সাধারণ কথাতেই আইন হাতত তুলি বর্বরতা প্রদর্শনের যেন চূড়ান্ত নিদর্শন। এয়া বন্ধন ব্যাংকর সাপ্তাহিক কিস্তির ধন দিব নোৱাৰাৰ বাবেই কোটর মরেল পুলিশ রূপী মহিলার উদ্ভব কাণ্ড। মহিলায় কিদরে মহিলার উপর চলাইছে নির্যাতন। বিদ্যুতৰ খুঁটাত বান্ধি প্ৰথমে কাটি দিয়া হৈছে চুলি, তাৰ পিছত মুখত চূণ চাই সানি মহিলাৰ ওপৰত মহিলাই চলাইছে নিৰ্যাতন। অৱশেষত পঘাৰে বান্ধি টানি লৈ যোৱা হ'ল ৰাজপথৰ মাজেৰে। ইমানতো ক্ষান্ত নহৈ মহিলাসকলে সমগ্ৰ গাঁৱত মহিলাগৰাকীক বান্ধি লৈ এইদৰে সমদল উলিয়াই কৰিলে চূড়ান্ত শাৰীৰিক আৰু মানসিক নিৰ্যাতন। আৰু সেই দৃশ্য নিৰ্বাকে চাই ৰল একাংশই। সিহঁতে মোক চুচুৰাই টানি গাড়ীত উঠাই দিছে। মোৰ মা আছিলে, ভণ্টি আছিলে, দেউতা আছিলে, ইমান কোনেও কৈছে সিহঁতে ভাল ব্যৱহাৰ কৰে ন, আহি গোটেই গোটৰ মানুহখিনি মাতি মাতিছে, কিন্তু কোনো হাত দিয়া নাই। সিহঁতকেইজনী বাদে ৰছী আনিছে, গাঁতি আঁতি বান্ধিছে, কেঁচি লৈ কাটিছে। তেতিয়া মই কৈছো বিপদ চবৰে হয়, মই কেতিয়া এৰি দে, মই কাম বন কৰি ইয়াত তহঁতক ঢালো মাৰি দিম, কেতিয়াবাতো তহঁতও হব। ইমান কৈছো সিহঁতকেইজনে বুজি নাপায়, যি মাৰিছে নহয় মোক। ইফালে ঘটনাৰ খবৰ পাই বিহালী আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ ভুক্তভোগী মহিলাগৰাকীক মৰেল পুলিচ ৰূপী মহিলাৰ দলটোৰ কবলৰ পৰা উদ্ধাৰ কৰি আনি চিকিৎসালয়ত ভৰ্তি কৰে। ইফালে মহিলাগৰাকীৰ স্বামীয়েও পত্নীৰ ওপৰত হোৱা অমানৱীয় অত্যাচাৰ সন্দৰ্ভত বিহালী আৰক্ষীৰ ওচৰত এখন এজাহাৰ দাখিল কৰিছে। সঁচাকৈয়ে ৰাজ্যত মৰেল পুলিচ গিৰিৰ ঘটনাই ক্ৰমাৎ যেন মহামাৰীৰ ৰূপ ধাৰণ কৰিছে। শিক্ষিত সমাজৰ একাংশই আইন হাতত তুলি বৰ্বৰতা প্ৰদৰ্শনৰ চূড়ান্ত নিদৰ্শন দাঙি ধৰাৰ লগতে মানৱতাক লজ্জানত কৰিছে। কিন্তু এইসকল মৰেল পুলিচক প্ৰশাসনে বিহিব পাৰিবনে উচিত শাস্তি? ন্যায় পাবনে এইগৰাকী মহিলাই? আনহাতে নিৰ্যাতিতা মহিলাগৰাকীৰ স্বামীৰ এজাহাৰৰ ভিত্তিত ঘটনাৰ লগত জড়িত ছয়গৰাকী মহিলাক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। এটা গোচৰ ৰুজু হয় বিহালী থানাত, আৰু সেই গোচৰ মৰ্মে আজি আমি ছগৰাকী মহিলা সেইকেইটাক আমি কাৰায়ত্ব কৰোঁ। কেমেৰা পাৰ্চন শান্তনুৰ সৈতে বিশ্বনাথ চাৰিআলিৰ পৰা হেমন্ত শইকীয়া, নিউজ লাইভ।